একবাৰ মোকো নিজৰ ভাই হিচাপে আপোনালোকে গ্ৰহণ কৰি লওক আৰু মই আপোনালোকে এই কথা দিছো মই নিশ্চয় কৰি দিম আৰু আপোনালোকে নটা যেতিয়াই লগ লাগক এখন গোটেই মুৰববী সমাজ লগ লাগিব সি মিটিং কৰক মই সেই মিটিঙত আপোনালোকে মাতক মই কাম আৰম্ভ কৰিম আপোনালোকে লগ লাগক মই বাৰে বাৰে কৈ আছো আপোনালোকে মোক পৰীক্ষা কৰক চাক মোক বেলেগ সমাজে লোৱাৰ কথা কৈছিল তেতিয়াই মই চিন্তা কৰিছিলো যে নাইণ্টি ফাইভ পাৰ্চেণ্ট সংখ্যালঘু মুছলিম সম্প্ৰদায়ৰ লোক আছে চেঙা সমষ্টিত মই তেতিয়া কৈছিলোঁ যে মই চেঙা সমষ্টিতে ইলেকশ্যন খেলিম তাতে মোৰ এটা বিশ্বাস আছে ময়ো যে এটা সংখ্যলঘু মুছলিম সম্পাদকৰ লোক মোক তাতে আপোনালোকে দিয়া মই তাতে যাম তেতিয়াই তেখেতসকলে কৈছিল বেলেগ সমষ্টিত খেলিয়া মই কৈছোঁ মই বেলেগ সমষ্টিত ইলেকশ্যন নেখেলাওঁ যদি চেঙা সমষ্টিত দিয়েই মই নিশ্চয় ইলেকশ্যন খেলিম সেইকাৰণে মই আপোনালোকে এটা কথা কৈছোঁ আপোনালোকে নাভাবিব যে বিজেপি আৰু এই জে পিয়ে লগ হৈ থকাৰ কাৰণে আমাৰ যে আপোনালোকে কৈয়ো বিজেপি হ'ল গলক এটা দল বুলি কয় কিন্তু আমি এটা কথা মানি ল'ব লাগিব আপোনালোকক মই কৈছোঁ আমি এ জে পি দলত থাকিয়ে বিজেপিক গ্ৰোধ কৰিব পাৰিম কিন্তু আমাৰ মানুহ এজনো নাই বিজেপি দলতো নাই এ জে পি দলতো নাই আপোনালোকে এজন ৰাইজৰ পৰা খেলি ফেলে দে তেতিয়াহে আমাৰ সংখ্যলঘু মানুহৰ উপকাৰ হ'ব দুই এষাৰ সংখ্যলঘু মানুহৰ কাৰণে মাত মাতিব পাৰিব আজিৰ ডেটত এজনো নাই অগপ দলটো হ'ল কোনো মানে এটা মানে এনেকুৱা দল যিটো অগ এ জি পি দলটো এনেকুৱা এটা কোনো জাতি নাই তাতে কোনো ধৰ্ম নাই অগপ দলটোত হিন্দু মুছলিম চব এক হৈ আছে আৰু সেই হিচাপত মই অগপ দলত কাম কৰি যাব বিচাৰিছোঁ যদি ৰাইজে মোক চান্স দিয়ে আৰু ৰাইজে যদি মোক সুবিধা দিয়ে আৰু ৰাইজে মোক আঁকোৱি ল'লে সেইটো হিচাপত আৰু আমাৰ যি চৰবাসী ৰাইজৰ অসুবিধা হৈ আছে মই এ জি পি দলত থাকি আগবঢ়াই লৈ যাব বিচাৰোঁ ৰাইজে মোক যথেষ্ট মানে ভাল খহৰি দিছে আৰু ৰাইজে মোক খহৰি দিয়াৰ কাৰণে আজি মোৰ লগত ডেকা বন্ধুসকলেও মোক সোমাই দি আছে মুৰব্বী সমাজেও সোমাই দি আছে আই মাতৃসকলেও মোৰ লগত কথা মত বিনিময় কৰি আছে মই নিশ্চয় ভালেই পাইছোঁ ৰাইজে ভাল সঁহাৰি এটা মোক জনাইছে যদি মই বিধেয়ক ৰাইজে বনাই ওপৰালাই প্ৰথম কাম হ'ব মাটিৰ পট্টা আৰু দলং আৰু গৌৰখহনীয়া এই তিনিটা কাম প্ৰথম হ'ব মই নিশ্চয় পাৰিম মই ৰাইজৰ মই যদি কাৰোবাক ভৰিত ধৰিব লাগে মই ধৰিম যুদ্ধ কৰি যাম ইঞ্চাই মই নিজৰ যিখিনি মোৰ বিজনেছ ব্যৱসায় আছে তাৰে ভালৰ পৰা মইতো পাকাৰ দলং বনাই দিব নোৱাৰিম কিন্তু মই কাঠৰ দলংখনৰ ব্যৱস্থা কৰিব পৰা মোৰ হাতত সক্ষম আছে গাঁঠিৰ চৰ অঞ্চলৰ ৰাইজে যাতে মোক দিছপুৰলৈ পঠায় সেইকাৰণে মই নটা জিপিক এক গোট হ'বলৈ দিছোঁ তেতিয়াহ'লে এই দলংখনৰ ব্যৱস্থা মই কৰি দিম